হাই এভৰিৱান, আজি অসমীয়া গহনা জোনবিৰি এটা বনাম অৰ্ডাৰত আছে, সেইকাৰণে ভাবিলোঁ বনাম যেতিয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকৈ বনাওঁ। তো যিহেতু মোল্ডেড ক্লে দুটা পাৰ্ট থাকে, দুয়োটা পাৰ্ট এতিয়া আমি মিক্স কৰি ল'ম আৰু ডো এটা বনাই ল'ম। আজি মোৰ গাটো ইমান ভাল নাই, অৰ্ডাৰত আছে, ইমাৰ্জেঞ্চি লাগে, সেইকাৰণে বনালোঁ আৰু মাতটো অলপ বেলেগ টাইপৰ হৈছে, প্লিজ ইগন'ৰ কৰিব আৰু ভিডিঅ'টো চাব। এতিয়া এইখিনি মিক্স কৰি লৈ ভালকৈ এটা শ্বেপ বনাই ল'ম। যিহেতু জোনবিৰি বনাম তাৰ কাৰণে ৰাউণ্ড শ্বেপ এটা কাটি লৈছোঁ আৰু তাৰ ওপৰত এনেকুৱাকৈ মই শ্বেপটো দি যাম। যদি শ্বেপটো আগতে কাটি লওঁ কাগজত, তেতিয়াহ'লে কি হয় ৰাউণ্ডটো ধুনীয়া মানে হৈ যায় আৰু নহ'লে একা বেকা হৈ যায় আৰু মাজৰ ক্লিপ এটা ৰৈ গ'ল। যিটোত মই আইপিন লগাইছিলোঁ সেইটো ক্লিপ ৰৈ গ'ল, মানে ডিলিট হৈ গ'ল নে হোৱাই নাছিল গমেই নাপালোঁ। তো আপোনালোকে আইপিন কেইটা সোমাই দিব আৰু যিমান ডিজাইন লাগে বা যেইকেইটা আইপিন লাগে তেনেকুৱা আপোনালোকে নিজৰ ইচ্ছামতে লগাই ল'ব পাৰে। আৰু এয়া মই আজি ফাৰ্ষ্ট টাইম ইউজ কৰিছোঁ আউটলাইনাৰ। মই আগতে আউটলাইনাৰ ইউজ কৰা নাছিলোঁ, চেন বা যিটো মল্ডেড ক্লেৰে থাকে তাৰেৰে বনাই দিছিলোঁ আৰু কিন্তু ফাৰ্ষ্ট টাইম মই এইটো বস্তু আনিছোঁ। অলপ মোৰ মানে টাইম লাগিছে এইটো বনাওঁতে, মিনিমাম 2 ঘণ্টা 3 ঘণ্টা লাগি গৈছে, কিন্তু ভিডিঅ'টো মিনিমাম 5 মিনিটমানহে হ'ব। তো এনেকুৱাকৈ যিটো আমাৰ শ্বেপ লাগে সেই শ্বেপটো আউটলাইনাৰেৰে দি দিব পাৰি। আৰু যদি কাৰোবাক মেটেৰিয়েল লাগে বা এনেকুৱা ধৰণৰ যোগাৰবিলাক লাগে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব, মই আপোনালোকক গোটেইখিনি বস্তু দি দিম। মই অলৰেডি সেইখিনিৰ কাৰণে আগতে কেইজনমানক দিছোঁ। যদি আপোনালোকক লাগে মোক কণ্টেক্ট কৰিব আৰু নহ'লে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব, মাইনাচুমি জুৱেলাৰী 786 বুলি আছে, তাতে মেছেজ কৰিব, তেতিয়াহ'লে মোক পাই যাব। আৰু এইখিনি মই ডিজাইন কৰি ল'লোঁ, মোক যেনেকুৱা ধৰণৰ লাগে। আউটলাইনাৰখিনি শুকোৱাৰ পিছত ইয়াতে আকৌ গল্ডেন কালাৰ দি দিম আৰু এবাৰ দিলে নহয় 2 বা 3 বাৰ দিলেহে ভালকৈ ইয়াৰ ব্ৰাইটনেছটো আহে। আৰু আজি মই গোটেইখিনি কালাৰতে বনাম, আজি কোনো ধৰণৰ চেইন আৰু ষ্ট'ন ইউজ নকৰোঁ মই। তো আজি চবখিনি কালাৰতে হ'ব আৰু মই আজি ৰেড আৰু ব্লেকৰ কম্বিনেশ্যনত ৰাখিম বুলি ভাবিছোঁ। সেইকাৰণে দুয়োটা ফেব্ৰিক বা এক্ৰেলিক কালাৰ দুয়োটা ইউজ কৰিব পাৰে, আপোনালোকৰ যিটো সুবিধা হয় সেইটো লগাই ল'ব। তো এনেকুৱাকৈ যিটো মই মাজত বনাইছিলোঁ তাতে মই ৰঙা দিম, তাৰপিছত তাৰে তলৰখিনিত ক'লা দিম আৰু তাৰে তলৰখিনিত ৰঙা দিম, তেতিয়া দুয়োটা কালাৰে ধুনীয়াকৈ মেচিং হৈ যাব। আৰু ৰেড আৰু ব্লেকৰ কম্বিনেশ্যনটো এনেও ভাল লাগে। তো আপোনালোকে ট্ৰাই কৰিব আৰু প্লিজ ভিডিঅ'বিলাক চালে শ্বেয়াৰ কৰিব, কাৰণ আগতে ভিউজ বহুত আহিছিল পেজত দিওঁতে, এতিয়াতো পেজটো শেষ হৈ গ'ল, নতুন পেজ যিহেতু দি আছোঁ। তো আপোনালোকে প্লিজ চাব আৰু যদি ইউটিউবত চাই আছে প্লিজ শ্বেয়াৰ কৰিব, কাৰণ কিয় আগতে বহুত ভিউজ আহিছিল, এতিয়া মই মাজতে দিয়া বন্ধ কৰিছিলোঁ, সেইকাৰণে ভিউজ কমি গ'ল। আপোনালোকে যদি চাই আৰু শ্বেয়াৰ কৰে কিজানি আকৌ আহি যায়, আৰু যদি কোনোবাই শিকিব বিচাৰে তেওঁলোকৰো সুবিধা হ'ব, সেইকাৰণে প্লিজ আপোনালোকে শ্বেয়াৰ কৰিব। আৰু এনেকুৱা ধৰণে চেইন কাটি লৈছোঁ, চেইন কেইডাল যিটো আইপিন আছিল আইপিনত সোমাই লৈছোঁ আৰু লগতে জাম্পৰিং এটা সোমাই দিছোঁ, যাতে মই যিটো পাৰ্ল থাকে সেইকেইটা সোমাই দিব পাৰিম। তো ইয়াতে মই গোটেই এনেকুৱাকৈ সোমাই ল'ম, তাৰপিছত ইয়াৰ আগৰ যিটো প্ৰচেছ মানে চেইন লগোৱা সেইডাল কাম কৰিম। তো এইখিনি লগোৱা হৈ গ'ল, এতিয়া চেইনৰ কামটো কৰিম। চেইনৰ কাৰণেও মই যিহেতু ৰেড আৰু ব্লেকৰ কম্বিনেশ্যন দিছোঁ, সেইকাৰণে মণিকেইটাও ৰেড আৰু ব্লেক দিম। ফাৰ্ষ্টতে গল্ডেন 5টা সোমাই লৈছোঁ, তাৰপিছত ৰেড সোমাই যাম। হিচাপ কৰি দিব, তেতিয়া সমান সমান হ'ব। মই ফাৰ্ষ্টতে ৰেড 10টা লৈছোঁ, তাৰপিছত আকৌ 2টা গল্ডেন সোমাই দিছোঁ, যাতে ইয়াৰ যিটো কম্বিনেশ্যন সেইটো ধুনীয়াকৈ মিলি যায়। আকৌ মই ব্লেক 10টা দিছোঁ। এনেকুৱাকৈ মই ৰেড ব্লেক যিমান দীঘল লাগে সেইটো নিজৰ ইচ্ছামতে দি দিব। আৰু লগতে মই এটা জাম্পৰিং লগাই দিছোঁ, যাতে পিছৰ যিডাল দৌৰি থাকে সেই দৌৰিডাল মই ইয়াতে সোমাই দিব পাৰোঁ, সেইকাৰণে একেলগে জাম্পৰিংটো সোমাই চিলাই দিছোঁ। আৰু ইয়াতে এতিয়া মোৰ দুয়ো ছাইড একে যিহেতু, সেইকাৰণে এফালে দেখাইছোঁ, আপোনালোকে দুয়ো ছাইডো একে সমানতে দিব আৰু ইয়াতে জাম্পৰিং লগাই তাৰপিছত দৌৰিডাল লগাই দিব। এনেকুৱাকৈ মই গোটেইখিনি বস্তু লগাই ল'লোঁ। তো আমাৰ অসমীয়া গহনা হৈ গ'ল। কাণফুলি কেইযোৰ দেখুওৱা নহ'ল, কাণফুলি কেইযোৰো ছেইম প্ৰচেছতে হয়। তো ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব, আৰু যদি পেজত চাই আছে প্লিজ ফ'ল' কৰিব। বাই।